নমস্কার আপোনালোক সকলোকে রিংকু শইকীয়া চ্যানেলটোলৈ সাদৰে স্বাগতম জনাইছো আজি মই আহিছো হাওড়াঘাট ইংলিছ মিডিয়ামৰ প্ৰাঙ্গণত ইয়াত শিক্ষকসকলৰ পাঁচদিনীয়া কমান শ্ৰেণীৰ ওপৰত ট্ৰেনিং হৈ আছে গতিকে মই ইয়াত চাব আহিছো আৰু ইয়াত কেনেকুৱা ধৰণৰ ট্ৰেনিং হৈছে আৰু কি কি ট্ৰেনিঙত কৰা হৈছে শিক্ষকসকলৰ সৰু সৰু ল'ৰা ছোৱালীৰ বাবে আপোনালোক সকলোকে দেখুৱাম আৰু আপোনালোক সকলোৱে মোৰ লগত জড়িত হৈ থাকক বাইদেউ নমস্কাৰ আপোনালোকে ইয়াত ট্ৰেনিঙৰ কাৰণে আহিছে হয় কিহৰ ট্ৰেনিং হৈছে বাৰু আপুনি অলপ মোক বুজাই ক'ব নেকি ইয়াত মানে হেৰি ক শ্ৰেণীৰ ট্ৰেনিং হৈছে ক শ্ৰেণীৰ মানে কমান শ্ৰেণীটোৰ ওপৰত হয় জানো এনে কি কি শিকোৱা হৈছে সেইটো অলপ মোক অকণমান আপুনি কওকচোন মই জানিব বিচাৰিছোঁ মানে এই ট্ৰেনিংটো শিশুসকলৰ সৰ্বাংগীন বিকাশৰ ওপৰত হৈছে হয় সৰ্বাংগীন বিকাশৰ ওপৰত মানে বাচ্চাখিনিক মানে শিশুখিনিক সৰ্বাংগীন বিষয়ত কেনেকৈ আগুৱাই নিব পাৰি সেই বিষয়ে দেখুওৱা হৈছে শিকোৱা হৈছে নহয় জানো ঠিকে আছে ধন্যবাদ ভাল ভাল তাইৰ মানে নাম কৰিছে নাম কৰাৰ পিছত তাই তাইৰ দেউতাকে ক'লে যে মই যে ভাল ৰিজাল্ট কৰিছোঁ মোক কিছুমান বস্তু লাগে মোক কিছুমান বস্তু লাগে যেনে মোক স্কুলত দিয়াতকৈ বেছি কিছুমান কালাৰফুল আপুনি চকু বুলি পেলাই চাই পাম না আৰু কি পালে সেইটো খাব খাব অঁ চাওক এতিয়া
Training je soli ase ki hot training hoise baro mokol kobo niki yak bikhe koi ebar amar jitu prak prathome kibo hokol opor bikhe koi dhyanot rakhi 21 tarikhor pura 25 tarikhole 5 dinia jitu amar training dise hoy hokolor sarbangin bikash tu upor gurutto jotesto khini dise ar ei bikhoye yak sei training tu hoise hoy ta mane korman sheni pura dhoriya noy jano jitu korman sheni tu ebar hoy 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 ঠিক আছে বাইদ ধন্যবাদ আপনা নমস্কার বাইদ নমস্কার কেনে কো লাগিছে আপনালোকৰ ট্রেনিং টু কৰি ভাল লাগিছে বৰ আনন্দ লাগিলে মই আপনালোকে এই ট্রেনিংত হিকুৱাখিনি গৈ আপনালোকৰ স্কুল ব্লকত হিকাই লৰা ছলি নহয় জানো হয় এনেকুৱা ট্রেনিং এনে আগতে পাইছে না নাই পোৱা এবাৰে পালো প্ৰথম হয় নেকি কমন শ্রেণী ট্রুপৰ এবাৰ প্ৰথম পাইছে নহয় জানো ঠিক আছে বাইদ ধন্যবাদ আপনালৈ খুব সুন্দর লাগিল প্রশিক্ষক বাইদ কেগৰাকী আৰু ছাৰ সকলে যথেষ্ট কষ্ট কৰিছে আৰু মই ভাবো তেওঁলোক ফলপ্ৰসূ হৈছে কিয়নো শিক্ষক সকলে যি সকল শিক্ষকে প্রশিক্ষণ লৈছে তেওঁলোকে খুব সুন্দরভাবে তেওঁলোকে প্রশিক্ষণ সমূহ দিছে আৰু লৰা ছোৱালীক বিদ্যালয়ত এনেদৰে এই প্রশিক্ষণ শিকোৱা কৰ্মসমূহ কৰি গলে নিশ্চয় সর্বাঙ্গীন বিকাশত উন্নতি সাধনৰ বাবে আগুৱাই যাব আৰু ভাল লাগিল তেওঁলোক আগুৱাই যাওক তাৰেই কামনা কৰিলোঁ আৰু লগতে এটা কথা কওঁ
যদি আপোনালোকৰ আমাৰ ভিডিঅ'সমূহ চাই ভাল লাগিছে তেনেহ'লে প্লিজ এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু এটা শ্বেয়াৰ কৰি দিব। আপোনালোকৰ মৰম আৰু আশীৰ্বাদ পালেহে আমিও উন্নতিৰ পথত আগুৱাই যাব পাৰিম। আজিলৈ আহোঁ, ধন্যবাদ।